যোৰহাটৰ এক বিশেষ স্থানত প্ৰেমিক প্ৰেমিকাৰ প্ৰৱেশ নিষিদ্ধ। কিন্তু কত আৰু কিয় জাৰি কৰা হৈছে নিষেধাজ্ঞা চাহক আমাৰ এই বিশেষ প্ৰতিবেদন। এখন বিশেষ জাননী, প্ৰৱেশ নিষিদ্ধ প্ৰেমিক প্ৰেমিকাৰ। শেহতীয়াকৈ বৃদ্ধি পোৱা যুৱ উশৃংখলতাৰ ছবিখন যেন জলজল পটপটকৈ স্পষ্ট কৰি দিছে এই জাননীখনে। মন কৰক এই জাননী ফলকখনলৈ। যোৰহাট তাৰকা গৃহত অৰা হৈছে এইখন জাননী। উপায়হীন কৰ্তৃপক্ষ, যোৰহাট তাৰকা গৃহ আৰু বিজ্ঞান কেন্দ্ৰৰ ভিতৰত প্ৰেম কৰিবলৈ অহা প্ৰেমিক প্ৰেমিকাসকলৰ প্ৰৱেশ নিষিদ্ধ কৰি এই জাননী আঁৰি থৈছে কৰ্তৃপক্ষই। কাৰণ একাংশ প্ৰেমিক যুগলৰ কৰ্মকাণ্ডৰ ফলত প্ৰায় অস্বস্তিত পৰিবলগীয়া হয় তাৰকা গৃহলৈ বিজ্ঞান শিক্ষাৰ বাবে অহা কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ লগতে জ্যেষ্ঠসকল। সেয়েহে এটা সুস্থ বিদ্যায়তনিক পৰিৱেশ বৰ্তাই ৰখাৰ বাবে তাৰকা গৃহ কৰ্তৃপক্ষই গ্ৰহণ কৰিছে এই পদক্ষেপ। ইয়াত কিছুমান ল'ৰা ছোৱালী আহে, যিবিলাক ল'ৰা ছোৱালীয়ে কি কৰে, তেওঁলোকৰ বিজ্ঞান শিক্ষা লোৱাৰ কোনো উদ্দেশ্য নাথাকে, তেওঁলোকে মাত্ৰ বহি মেলি কিবা কিবি ডিষ্ট্ৰিক্টতো কিছুমান কাম কৰিহে ভাল পায়। স্কুলৰ এখন যদি ল'ৰা ছোৱালী আহে, টিচাৰ ল'ৰা ছোৱালী, সৰু সৰু কণ কণ ল'ৰা ছোৱালী যদি আহে আৰু সিহঁতি যদি সেইবিলাক চকুত পৰে, কেনেধৰণৰ এটা হ'ব? চ' গতিকে মই ইয়াত ক'লোঁ যে প্ৰেমিক প্ৰেমিকাসকলে, ল'ৰা ছোৱালীসকলে যিসকল আহে, তেওঁলোকে প্ৰায় তিনিজনকৈ আহে। দুজনটো প্ৰেমিক প্ৰেমিকা হ'ল, ইজন হ'ল তেওঁ ৰখীয়া অকণমান। চ' গতিকে সেই ক্ষেত্ৰত যেতিয়া তিক্ততা অনুভৱ কৰোঁ, অনুভৱ কৰি পেলাই আমি এইখন তেনেকৈ লগাব লগা হ'ল। যোৰহাট প্লেনেটেৰিয়ামলৈ অহা বহু লোকৰ মনত এই জাননীখন দেখি বহু প্ৰশ্নৰ উদয় ঘটে। কিন্তু অন্তৰালৰ কাহিনী জানি যুৱ সমাজৰ নৈতিক স্খলনক লৈ সচেতন হৈ পৰে। অৱশ্যে প্ৰেমিক প্ৰেমিকা শব্দ দুটাক লৈ কোনো কোনোৱে প্ৰশ্ন উত্থাপন কৰে যদিও তাৰো উত্তৰ আগবঢ়াইছে কৰ্তৃপক্ষই। তেওঁলোকে যোনটো ভাষা প্ৰেমিক প্ৰেমিকা, আচলতে প্ৰেমিক প্ৰেমিকাৰ জেগাত তেওঁলোকে বেলেগ কিবা এটা ভাষা প্ৰয়োগ কৰিলে মোৰ মতে ভাল হয়। যিহেতু প্ৰেমিক প্ৰেমিকা অকল সেই উশৃংখল প্ৰেমিক প্ৰেমিকাই নাথাকে, ভাল প্ৰেমিক প্ৰেমিকাও থাকে যি তৰকা গৃহত বিজ্ঞান মানে বিজ্ঞান জানিবলৈ আহে। আচলতে কেৱল প্লেনেটেৰিয়ামতেই নহয়, একাংশ তথা কথিত প্ৰথমহস্ত যুৱক যুৱতীৰ বাবে যোৰহাটৰ ৰাজমাও পুখুৰী চৌহদ, স্বৰ্গদেউ চাউলুং চুকাফা সমন্বয় ক্ষেত্ৰ, ৰজাবাৰী পাৰ্ক আদি কেইবাটাও ৰাজহুৱা স্থানত কৰ্তৃপক্ষ সমস্যাত পৰিবলগীয়া হৈছে। যোৰহাটৰ পৰা কেমেৰাত পূৰ্ণ বিকাশৰ সহযোগত।